হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই এতিয়া অকণমান বজাৰলৈ গৈছিলোঁ, এই মাত্ৰ আহিলোঁ। এয়া চিপছ আনিছোঁ, এটাই খাই আছে। পিংকিয়ে মোলৈ চিপছ আনিছে, খাই আছো। চিপছ আনিলোঁ, কোৱা। তাই মানে চিপছ খাই বিৰাট ভাল পায়, ইমান বেছিও নিদিওঁ, কেতিয়াবা কেতিয়াবা দিওঁ আৰু চিপছটো, যিহেতু তাই ভাল পায় খাই। একচুৱেলি মই বজাৰলৈ গৈছিলোঁ, অলপমান আনিলোঁ শাক, বাবৰি শাক আনিলোঁ। দেখাওঁ ৰ'ব আপোনালোকক, এয়া বাবৰি শাক আনিছোঁ। মানে কি বাবৰি শাক, ইমান শুনো নহয় চবেই বাবৰি শাক দি কণী ভাজি খাই, বহুত দিন হ'লো মা আমি খোৱা নাই এইটো বাবৰি শাকটো। তো মায়ে কৈছে মোক, ফ্ৰিজত ইমান শাক আছে, তুমি আকৌ শাক আনিছা। কিন্তু সেই আৰু বজাৰলৈ গ'লে আৰু মানে ইটো সিটো, তথাপিও এইখিনি ভাজি চাব লাগিব কণী দি কেনেকুৱা লাগে। বহুত দিন খোৱা নাই, আৰু কেইটামান আনিছোঁ ভোট জলকীয়া দেই, 6টামান দিছে। তাৰপিছত আৰু আনিলোঁ মই ভতুৱা, ভতুৱা নহয় আচলতে কি বুলি কয় মই, সেইটো এয়া জিলমিল শাক পিছে গুটি আলু দি ভাজি খাইছেনে, ইমান ভাল লাগে নহয় জিলমিল শাক গুটি আলু দি ভাজি। পিছে জিলমিল শাকো আছিলেই নেকি, আৰু এমুঠিমান ল'ম আৰু ফ্ৰিজত, তথাপিও আনিলোঁ আৰু। আৰু ইমানটো যাই থকা নহয়, আৰু চবৰে চৰ্দি কাহ, মাৰ কাহ, মোৰ চৰ্দি, তাৰপিছত এতিয়া জীয়াৰো হৈছে একেই চৰ্দি কাহ। একো বনাব পৰা নাই আমি। আচ্ছা, একচুৱেলি মই কাইটোৰ ব্লগটো মই ৰাতি ষ্টাৰ্ট কৰিছোঁ, আৰু এইটো মই ৰাতিপুৱা বনাম, এটা চিজ দি এটা বস্তু, আপোনালোকে চাইছেনে? শ্বৰ্টছবোৰত বহুত চবেই বনাই আছে, কিবা ভূটানৰ এটা ৰেচিপি চিজ আৰু জলকীয়া নহৰু দি, ত' ভাতৰ লগত খাই বুলি চবেই দেখাই আছে। ত' ময়ো ভাবিলোঁ ময়ো ট্ৰাই কৰি চাওঁ কেনেকুৱা লাগেনো খাই। ত' সেইকাৰণে মই পিছে ৰুটিৰ লগতহে বনাম, কালি ৰাতিপুৱা আপোনালোকক দেখাম এইটো বনাই কেনেকুৱা হয়। আৰু আৰু কি আনিলোঁ, আৰু এয়া ঠেকুৱা আনিলোঁ। এইটো খাই ভাল লাগে, কি বুলি কয়, ঠেকুৱা বুলি, এইটো বিহাৰী পিঠা নেকি, বঢ়িয়া লাগে খাই, এইটো আনিলোঁ এটা। তাৰপিছত সেয়াই এনেকৈ। আৰু চিং, আমাৰ ইয়াতে ওচৰত এখন চিংৰা দোকান আছে, মানে এক ছেকেণ্ড নালাগে মানে শেষ হৈ যায়, ইমান মানে ভিৰ লাগে। লাষ্টত মই তিনিটাই পালোঁ আৰু, মা তিনিটা চিঙৰা পালোঁ, কিন্তু চাইজটো সৰু, 5 ৰুপিজ লয় কাৰণে ইমান ভিৰ লাগে এইখন দোকানত। এইকেইটা চাওঁ, বহুত টেষ্টি, ভিতৰৰ যোনটো চব্জি দিয়ে নহয়, চব্জিটো একদম নৰ্মেল চব্জি, আলু যেনেকৈ আমি ঘৰত ভাজোঁ তেনেকুৱা চব্জি দিয়ে, মানে বিৰাট ভাল লাগে খাই। পিছে মই তিনিটাহে পালোঁ, সেইকে শেষ হৈ গ'ল, মানে বহুত ভিৰ থাকে। অকণমান যদি দেৰিকৈ, এতিয়া কেইটা বাজিছে, 6টামান বাজিছে নেকি নমান, অকণমান যদি দেৰিকৈ যাওঁ 7:30 মানত তেতিয়া অলপ থাকে, কিন্তু এইটো টাইমত মানে চিঙৰা নাথাকেই, মানে শেষ হৈ যায়। ত' সেয়াই, ত' ৰাতিপুৱা মই কালি বনাম, এনেকৈ আপোনালোকক দেখাম তাৰপিছত। চ' এয়া ৰাতি পুৱালে আমি উঠিলোঁ, বতৰটো দেখিছেনে ইমান আজি বঢ়িয়া লাগিছে, ধৰ আজিহে লাগিছে যেন ঠাণ্ডা দিন, ঠাণ্ডা দিন নিচিনা, ৰ'দ চ'দ নাই, একো নাই। মই এতিয়া ৰুটিখিনি বনালোঁ, ৰুটি বনোৱা হ'ল মোৰ, এয়া শুকান ৰুটি, তেলৰ ৰুটি তলত আছে। আৰু মই এইখিনি কাৰণে মই পিঁয়াজ আৰু এইপিনে জলকীয়া আৰু নহৰু কুটি থৈ দিছোঁ। ত' ব'লক বনোৱা ষ্টাৰ্ট কৰোঁ। মোৰ কেৰাহীটো গৰম হৈ গৈছে, আৰু মই ইয়াতে ৰিফাইন অইলে ইউজ কৰিম। ত' প্ৰথমতে মই ইয়াতে নহৰুখিনি দিম, তাৰপিছত পিঁয়াজখিনি, নহৰুখিনি অকণমান ব্ৰাউন হ'ব দিছোঁ, চাই যোৱা। তাৰপিছত মই জলকীয়াটো ইয়াতে দি দিলোঁ, তাৰপিছত এইখিনি অকণমান লৰাই দিছোঁ, অকণমান চিমত থৈ অকণমান অকণমান নিমখ দি দিম,
মস্তি স্বাদ অনুসার বেশি হেৰি কৰিব নালাগে, এইটো অকণমান। আচ্ছা ইয়াতে মই দি দিম এতিয়া চিজ খিনি। এয়া মই চিজ 2 slice দিছোঁ আৰু চাওঁ যদি লাগিব মই আৰু 1 slice দি দিম। গাইজ ময়ো প্ৰথমবাৰ বনাই আছোঁ, চাওঁ কেনেকুৱা হয়। চিজটো অলপ গলিব লাগিব আৰু 1 slice দিয়ে দিওঁ বুলি ভাবিছোঁ। মই আৰু 1 slice চিজ দি দিছোঁ আৰু এইখিনি এতিয়া গলা ষ্টাৰ্ট হৈ গৈছে। এইখিনি চাগে গৰম গৰম খাব লাগিব, নহ'লে এইটো টাইট হৈ যাব। গোন্ধটো চিজৰে আহিছে, ভালেই লাগিছে। মই এইখিনি প্লেট দি দিওঁ আৰু আৰু এইপিনে মই চাহ উতলাই আছোঁ। তো গাইজ এয়া চাওক মই প্লেটত উলিয়াই দিলোঁ আৰু খাবলৈ কেনেকুৱা হয় এইটো টেষ্ট কৰি চাব লাগিব। দেখিব ধুনীয়া হৈছে, ধুনীয়া লাগিছে। মা আপুনি টেষ্ট কৰি চাওক, ৰুটি লওক, সবকে কওক কেনেকুৱা হৈছে। কেনেকুৱা হৈছে ভাবি অহাই নাই। ওপৰত শুকান ৰুটি, তলত অকণমান তেলৰ ৰুটি, যোনটোৱে খায় মা আজি কি স্পেচিয়েল বনাইছে খাই চাওঁ। ভাল লাগিছে, টেষ্টি টেষ্টি টেষ্টি। চিজ দিলে এনে চব্জিবোৰৰ ভাল লাগে, মিক্স চব্জি এইবিলাক, বিন, গাজৰ এইবিলাকতো চিজ গ্ৰেট কৰি দি দিলে, অকণ উতলাই দিলে ঠুপ ঠুপ হৈ যায় ভাল দেখি, মানে খাব ভাল লাগে। ক্ৰীম বা চিজ এই দুটা দিলে ভালেই লাগে। তো মা বাবাই কৈ দিয়ক আৰু এনেকে বনালোঁ আজি। ভিডিঅ'টো ভাল লাগিল যদি লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম, তো ভিডিঅ'টো ভাল লাগিল যদি লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ লগ পাম আন এটি ভিডিঅ'ত, এতিয়া কাৰণে বাবাই, মা বাই কওক, বাই।